চিত্রটা ব্যাপক খুশিয়ানি সমাজ জীবনলৈ, বিশেষকৈ সাংস্কৃতিক জীৱনলৈ। আৰু ষাঠিৰ দশকৰ পৰা তেখেতে আমাৰ অসমীয়া নাট্য পৰম্পৰালৈ যিটো এটা নতুন চিন্তা আনিছিল বৰুণ শৰ্মা ডাঙৰীয়াৰ সৈতে মিলি, সেয়া আছিল একেবাৰে অভাৱনীয় সেইখিনি সময়ৰ। আৰু গোটেই এটা নতুন বতাহৰ দৰে আমাৰ সমাজত আহিছিল আৰু সেইখিনিকে আমাৰ নাট্য পৰম্পৰা ল'ৰা ছোৱালী বহু ওপৰলৈ তুলি লৈ গ'ল। আৰু তেখেতে নিজৰ অভিনয়ৰ যিটো শৈলী সেইটোৰ যে বহুত নতুন সেইখিনি সময়ৰ নতুন প্ৰজন্মৰ মানুহক তেওঁ তেখেতে উদ্বুদ্ধ কৰিলে। গতিকে অভিনয় শৈলীলৈ আমাৰ পৰিৱৰ্তন আহিল আৰু বিশেষকৈ আবৃত্তিৰ জগতখনলৈ নতুন বহুত ল'ৰা ছোৱালীক প্ৰশিক্ষণ দি তেখেতে মানে আবৃত্তিৰ জগতখন, অসমীয়া আবৃত্তিৰ জগতখন সজীৱ সক্ৰিয় কৰি তুলিলে। গতিকে এই সকলোবোৰে মিলি মানে তেখেতৰ প্ৰতি আমাৰ শ্ৰদ্ধা অপৰিসীম আৰু সঁচা কৰি অসমীয়া সমাজ জীৱনৰ কাৰণে এটা অপৰিসীম বৰঙণি আগবঢ়াই থৈছে তেখেতৰ প্ৰতি আটাই শ্ৰদ্ধাৰে কৰোঁ। আৰু তেখেতৰ কৰ্মৰাগীয়ে ল'ৰা ছোৱালীয়ে তেখেতক সদায় আমাক সোঁৱৰাই থাকে। এটা ব্যাপক খুশি আনিছে আমাৰ সমাজ জীৱনলৈ, বিশেষকৈ সাংস্কৃতিক জীৱনলৈ। আৰু ষাঠিৰ দশকৰ পৰা তেখেতে আমাৰ অসমীয়া নাট্য পৰম্পৰালৈ যিটো এটা নতুন চিন্তা আনিছিল বৰুণ শৰ্মা ডাঙৰীয়াৰ সৈতে মিলি, সেয়া আছিল একেবাৰে অভাৱনীয় সেইখিনি সময়ৰ। আৰু গোটেই এটা নতুন বতাহৰ দৰে আমাৰ সমাজত আহিছিল আৰু সেইখিনিকে আমাৰ নাট্য পৰম্পৰা ল'ৰা ছোৱালী বহু ওপৰলৈ তুলি লৈ গ'ল। আৰু তেখেতে নিজৰ অভিনয়ৰ যিটো শৈলী সেইটোৰ যে বহুত নতুন সেইখিনি সময়ৰ নতুন প্ৰজন্মৰ মানুহক তেওঁ তেখেতে উদ্বুদ্ধ কৰিলে। গতিকে অভিনয় শৈলীলৈ আমাৰ পৰিৱৰ্তন আহিল আৰু বিশেষকৈ আবৃত্তিৰ জগতখনলৈ নতুন বহুত ল'ৰা ছোৱালীক প্ৰশিক্ষণ দি তেখেতে মানে আবৃত্তিৰ জগতখন, অসমীয়া আবৃত্তিৰ জগতখন সজীৱ সক্ৰিয় কৰি তুলিলে। গতিকে এই সকলোবোৰে মিলি মানে তেখেতৰ প্ৰতি আমাৰ শ্ৰদ্ধা অপৰিসীম আৰু সঁচা কৰি অসমীয়া সমাজ জীৱনৰ কাৰণে এটা অপৰিসীম বৰঙণি আগবঢ়াই থৈ গৈছে তেখেতক প্ৰতি আটাই শ্ৰদ্ধাৰে কৰোঁ। আৰু তেখেতৰ কৰ্মৰাগীয়ে ল'ৰা ছোৱালীয়ে তেখেতক সদায় আমাক সোঁৱৰাই থাকে।